উচ্ছেদক লৈ পুনৰ সৰ সৰব হৈ পৰিছে আচুৰ সভাপতি উৎপল শৰ্মা যদি উচ্ছেদিত লোকসকল ভাৰতীয় হয় তেনেহ'লে তেওঁলোকক সংস্থাপনৰ দায়িত্ব লওক চৰকাৰে কিন্তু যিসকল যদি উচ্ছেদিত লোকসকল বিদেশী হয় তেওঁলোকক অতি শীঘ্ৰে ডিটেনশ্যন কেম্পত ৰখাৰ ব্যৱস্থা কৰক অথবা বিতৰণৰ ব্যৱস্থা কৰক চৰকাৰে এইদৰে অবৈধ বেদখল আৰু উচ্ছেদক লোক পুনৰবাৰ শংকাৰ প্ৰদান কৰিছে আচুৰ সভাপতি উৎপল শৰ্মাই আমি পুনৰবাৰ উল্লেখ কৰিছো আছুৰ সভাপতি উৎপল শৰ্মাৰ হুংকাৰ বেদখল আৰু উচ্ছেদ অসম চুক্তিৰ দহ দহ দফাত এক স্পষ্ট প্ৰতিশ্ৰুতি বেদখল আৰু উচ্ছেদ ৰোধ কৰা চৰকাৰী ভূমিত বে অবৈধ বেদখল ৰোধ হ'ব লাগিব আৰু বেদখলকাৰীসকলক উচ্ছেদ কৰিব লাগিব চুক্তি স্বাক্ষৰ হোৱাৰ চল্লিছ বছৰত দিল্লী দিছপুৰৰ চৰকাৰসমূহে যদি বিদেশী বিতৰণৰ ক্ষেত্ৰত ব্যৱস্থা নকৰিলে যদি ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন আজি এই পৰ্যায়ৰ সৃষ্টি নহ'লহেঁতেন চৰকাৰী ভূমি বনাঞ্চল সত্ৰভূমিত অবাধ বেদ হল কোনো কাৰণতে সহ্য কৰা নহব ছাত্ৰ সন্থাৰ দৃষ্টিভংগী স্পষ্ট যে অসমত উচ্ছেদ চলি আছে আৰু চলি থাকিবই লাগিব উচ্ছেদিতসকল যদি বৈধ ভাৰতীয় নাগৰিক তেন্তে তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰক চৰকাৰে যদি অবৈধ বিদেশী হয় তেন্তে তেওঁলোকক ডিটেনশ্যন কেম্পত নাইবা বিতৰণৰ ব্যৱস্থা কৰিব লাগে শিৱসাগৰত সদৌ অসম ছাত্ৰ সন্থাৰ কৰ্মীসভাত উচ্ছেদক লৈ মন্তব্য আচুৰ সভাপতি উৎপল শৰ্মাৰ আৰু কিন্তু ভূমিহীন হোৱাৰ সুযোগ গ্ৰহণ কৰি বৰপেটাৰ পৰা আহি শিৱসাগৰত শ শ বিঘা ভূমি দখল কৰিব সেইটো কোনোপধ্যে গ্ৰহণযোগ্য নহয় বৰপেটাৰ মানুহক বৰপেটাতে সংস্থাপন দিব লাগিব চৰকাৰে উজনি অসম বা অন্য ঠাইত তেওঁলোকক সংস্থাপন দিয়াটো কোনো মধ্য গ্ৰহণযোগ্য নহয় বুলি আচলতে হুংকাৰ প্ৰদান কৰিছে আচুৰ সভাপতি উৎপল শৰ্মাই পুনৰবাৰ উল্লেখ কৰিছো বেদখল আৰু উচ্ছেদক লৈ পুনৰ সৰব হৈ পৰিছে আচুৰ সভাপতি উৎপল শৰ্মা অসম চুক্তিৰ দহ নং দফাত এক স্পষ্ট প্ৰতিশ্ৰুতি দিছিল বেদখল আৰু উচ্ছেদ সম্পৰ্কে আৰু চৰকাৰী ভূমিত অবৈধ বেদখল ৰোধ হ'ব লাগিব আৰু বেদখলকাৰীসকলক উচ্ছেদ কৰিব লাগিব অতি শীঘ্ৰেই চুক্তি স্বাক্ষৰ হোৱাৰ চল্লিছ বছৰত দিল্লী দিছপুৰৰ চৰকাৰসমূহে যদি বিদেশী বিতৰণৰ ক্ষেত্ৰত ব্যৱস্থা নকৰিলে যদি ব্যৱস্থা কৰিলেহেঁতেন আজি সেই আজি এই পৰ্যায়ৰ সৃষ্টি নহ'লহেঁতেন চৰকাৰী ভূমি বনাঞ্চল সত্ৰ ভূমিত অবাধ বেদখল কোনো কাৰণতে সহ্য কৰা নহ'ব ছাত্ৰ সন্থাৰ দৃষ্টিভংগী স্পষ্ট যে অসমত উচ্ছেদ চলি আছে আৰু চলি থাকিবই আৰু উচ্ছেদিত লোকসকলে যদি বৈধ ভাৰতীয় নাগৰিক তেন্তে তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰক চৰকাৰে যদি অবৈধ বিদেশী হয় তেন্তে তেওঁলোকক ডিটেনশ্যন কেম্পত নাইবা বিতৰণৰ ব্যৱস্থা কৰিব লাগে শিৱসাগৰত এইদৰে মন্তব্য কৰিছে আচুৰ সভাপতি উৎপল শৰ্মাই আৰু ভূমিহীন যিসকল লোক সেই ভূমিহীন লোকসকলে সুযোগ গ্ৰহণ কৰি বৰপেটাৰ পৰা আহি শিৱসাগৰত শ শ বিঘা ভূমিত দখল কৰিব সেইটো কোনো পদ্ধণযোগ্য নহয় যিহেতু বৰপেটাৰ মানুহক বৰপেটাতে সংস্থাপন দিব লাগিব তেওঁলোকক লখিমপুৰ শিৱসাগৰ ডিব্ৰুগড়ত সংস্থাপন দিয়াটো কোনো পধ্যে গ্ৰহণযোগ্য নহয় বুলি এইদৰে সৰহ হৈ পৰিছে আচুৰ সভাপতি উৎপল শৰ্মা যদি দিল্লীত বা দিছপুৰত শাসনত থকা চৰকাৰসমূহে বেদখল ৰোধ কৰিবৰ কাৰণে পৰিকল্পিত ব্যৱস্থা ললেহেন আজিৰ এই পৰ্যায়ৰ সৃষ্টি নহলহেতেন অসমৰ সংৰক্ষিত বনাঞ্চল সত্ৰৰ ভূমি সহ্য কৰিব পৰা নাযায় আৰু সেইকাৰণে বেদখলকাৰী যদি বৈধ ভাৰতীয় নাগৰিক আৰু তেওঁলোক যদি সঁচা অৰ্থত ভূমিহীন তেতিয়াহলে তেওঁলোকে চৰকাৰী নীতিৰ আধাৰত ভূমিৰ আৱণ্টন পাব কাৰণ ভূমিহীন ভাৰতীয় নাগৰিকে ভূমিৰ আৱণ্টন পোৱাটো এটা বিধিগত নিয়ম কিন্তু ভূমিহীন হোৱাৰ এটা সুযোগ লৈ যতেই মন যায় যিমান পৰিমাণৰ ভূমি মন যায় সিমান পৰিমাণৰ ভূমি দখল কৰাটো চৰকাৰলৈ আমাৰ স্পষ্ট দাবী যে উচ্ছেদৰ বেলিকা এটা কথা স্পষ্ট কৰিব লাগে যে এইসকল লোক বৈধ ভাৰতীয় নাগৰিক নে অবৈধ বিদেশী এই চিনাক্তকৰণৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব লাগে যদি অবৈধ ভাৰতীয় অবৈধ বিদেশী নাগৰিক তেতিয়াহ'লে তেওঁলোকক ডিটেনশ্যন কেম্পত ৰাখিব লাগে আৰু তেওঁলোকক বিতৰণৰ ব্যৱস্থা কৰিব লাগে আৰু যদি বৈধ ভাৰতীয় নাগৰিক তেতিয়াহ'লে তেওঁলোকক চৰকাৰী নীতিৰ আধাৰত ভূমিৰ আৱণ্টন দিব লাগে কিন্তু ভূমিৰ আৱণ্টন দিওঁতে এটা কথা মনত ৰাখিব লাগে যাতে যিখন জিলাত তেওঁলোকে ভূমি হেৰুৱাইছিলে সেইখন জিলাৰ চৰকাৰী ভূমিতে যাতে আৱণ্টন দিয়ে কাৰণ এতিয়া দেখা গৈছে যে পৰিকল্পিতভাৱে জনগাঁথনি সলনি কৰিবলৈ এটা ব্যৱস্থা চলি আছে কাৰণ যদি চাউথ চালমাৰাত ভূমি হেৰুৱাইছিলে চাউথ চালমাৰত ভূমিৰ কাৰণে তেওঁলোকক আৱণ্টন দিয়ক যদি বৰপেটাত ভূমি হেৰুৱাইছিলে বৰপেটাত ভূমিৰ আৱণ্টন দিয়ক ভূমি হেৰুৱাইছে বৰপেটাত কিন্তু শ শ মানুহ উঠি আহি যদি শিৱসাগৰত গোলাঘাটত লখিমপুৰত ভূমি দখল কৰিবলৈ আৰম্ভ কৰে চাৰিশ পৰিয়াল পাঁচশ পৰিয়াল যদি একেলগে কোনোবা এটা অঞ্চলত আহে তেওঁলোকৰ লগত তাত চাৰি হাজাৰ পাঁচ হাজাৰ মানুহ আহে আৰু সেই মানুহখিনিয়ে তাত চাওঁতে চাওঁতে দুটা দশকৰ পাছত তাত নতুন মানুহ আহে থকা মানুহখিনিৰ বংশ বৃদ্ধি হয় এই ধৰণেৰে গৈ বিশ পঁচিছ হাজাৰ মানুহৰ সৃষ্টি হয়